সাবস্ক্রাইব কৰক নীলোৎপল চলিহা এই ইউটিউব চেনেলটি আৰু নতুন নতুন ভিডিঅ'সমূহ চাবৰ কাৰণে এই বেল আইকনটো ক্লিক কৰক। থেংক ইউ। নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আৰু দেখি হয়তো গমেই পাইছে জনপ্ৰিয় ধাৰাবাহিক চাই আছে বৰলাকাই, আৰু বৰলাকাই অন্যতম এটা চৰিত্ৰ হৈছে বটেশ্বৰ, আৰু তেখেতৰ লৈ মই বহিছোঁ আজি মোৰ ইউটিউব চেনেলত। আৰু মই কৈছোঁৱেই যে মই আজি উপস্থিত আছোঁ বৰলাকাই শ্বুটিং লোকেশ্যনত, গতিকে শ্বুটিঙৰ মাজে মাজে তেওঁলোকে মোক টাইম দিছে, ধন্যবাদ আৰু স্বাগতম জনাইছোঁ। বুদ্ধেশ্বৰ নামটো অনস্ক্ৰীন নাম, কিন্তু প্ৰকৃত নামটো হৈছে নৱবৰুৱা। স্বাগতম জনাইছোঁ। নমস্কাৰ। প্ৰথমতে মই আহোঁ আপোনাৰ প্ৰকৃত পৰিচয় মই ক'লোৱেই, নৱবৰুৱা। আপোনাৰ জন্ম ক'ত কেতিয়া? মোৰ জন্ম নগাঁৱত, 1966, নগাঁও হৰবগাঁৱত, এডিবি কলেজৰ একদম ফ্ৰণ্ট চাইডে। আৰু শিক্ষা দীক্ষা নগাঁৱতে? শিক্ষা নগাঁৱতে, মই এডিবি কলেজৰ পৰা ডিগ্ৰী লৈছোঁ 1987 চনত। আৰু অভিনয় সৰুৰ পৰাই কৰা হয়? এক্সুৱেলি সৰুৰ পৰা মানে কি জানে, এই অসম আন্দোলনৰ সময়তে অবিচাৰ বুলি নাটক এখনৰ প্ৰথম ৰিহাৰ্চেল কৰিছিলোঁ, প্ৰথম ৰিহাৰ্চেলে কৰিছিলোঁ, মানে গৰম বন্ধ নাটকখন হ'ব, কিন্তু তেনেকুৱাতে আন্দোলন হৈ গ'ল, স্কুল বন্ধ হৈ গ'ল, নাটক আৰু কৰা নহ'ল। তাৰপিছত আহিলোঁ কলেজলৈ, কলেজলৈ আহি দীপক বৰাক লগ পালোঁ, নগাঁৱৰ দীপক বৰা। সিয়ে ক'লে বোলে, ঐ তই নাটক কৰিব পাৰিবি, তুমি দেই নকৰোঁ, এবাৰ ৰিহাৰ্চেল কৰি এনেকুৱা হ'ল, নকৰোঁ যা, তই কচোন। তাৰ লগতে কৰিলোঁ এখন ওৱানেক প্লে, বিশ্বাসে মিলয় হেৰি, সেইখনে মোৰ প্ৰথম নাটক। প্ৰথম নাটক, তাৰপিছত আৰু কৰি থকা হৈছে? নিশ্চয় কৰি থকা হৈছে। এতিয়া মই আহোঁ বৰলাকাই। বৰলাকাইলৈ কেনেকৈ আহিল আৰু বুদ্ধেশ্বৰ কেৰেক্টাৰটো, মানে বুদ্ধেশ্বৰ কেৰেক্টাৰটোলৈ কেনেকৈ আহিল সেই চৰিত্ৰটোলৈ? কেনেকৈ আহিল মানে, যেতিয়া চিৰিয়েলখন লৈছে তেতিয়া মলয়ে ফোন কৰিছিল, আমাৰ ৰঙৰ মলয় পৱন, তেওঁ ফোন কৰিছিল যে এটা কেৰেক্টাৰ আপোনাক দিয়া হৈছে, এইটো বুদ্ধেশ্বৰ নামৰ কেৰেক্টাৰ, উজনি কেৰেক্টাৰ এটা, আৰু বৰলা মানে আমাৰ হিৰণ্যদাৰ বন্ধু, বৰলাৰ বন্ধু বুদ্ধেশ্বৰ, দুই বন্ধু, দুয়ো উজনিত থাকে। উজনিৰ পৰা বৰলাই টেটৰ মাষ্টৰ পাই চাকৰিটো, তেওঁ কটলাগুচিলে আহে। তাৰ কিছুদিন পিছত মই তাৰ বিয়াখন পাতি দিবৰ কাৰণে মই আহি কটলাগুচি পালোঁহি। বুদ্ধেশ্বৰ কেৰেক্টাৰটো কৰি বেয়া লগা নাই, ভাল লাগিছে। আৰু বুদ্ধেশ্বৰৰ এটা গুৰুত্ব আছে কি, চিৰিয়েলখনত বৰলাৰ অতি পুৰণি বন্ধু, অতি আপোন বন্ধু, সেই বন্ধুজনে বৰলাক যিকোনো প্ৰকাৰে বিয়াখন পাতি দিব লাগে, কিন্তু কটলাগুচিলে আহিছে, কিন্তু এতিয়ালৈকে বিয়াখন পাতি দিব পৰা নাই, চাৰি বছৰ হয়। আৰু আৰু চলি থাকিব আশা কৰিছোঁ, আৰু দৰ্শক ৰাইজে যদি আদৰি লয় নিশ্চয় চলি থাকিব। আৰু আপোনাৰ যে বৰলাকে আজি 4 বছৰ কৰিলে, বিভিন্ন ধৰণৰ ঘটনা ঘটিছে শ্বুটিঙৰ সময়ত, তেনেকুৱা কিবা শ্বেয়াৰ কৰিব পৰা আছে ঘটনা? তেনেকুৱা ঘটনা সাধাৰণতে বহুত সৰু সুৰা ঘটনা থাকেই, চলি থাকে, কিছুমান পাহৰিও যোৱা যায়। এবাৰ এনেকুৱা এটা হৈছিল যে হেৰি, জয়া নামৰ কেৰেক্টাৰ এটা আছিল, সেই কেৰেক্টাৰটোৰ লগত মানুহে লৈছিলে যথেষ্ট আমাৰ দুয়োকে, কিন্তু সেই কেৰেক্টাৰটো ওলালে মোৰ ঘৰত কাজিয়া হয়। কিবা এটা ৰহস্য আছে, এইটো তেওঁ জানিব, মানে মোৰ এওঁ জানিব, সেয়ে। তাৰপিছত তেওঁ নাইকিয়া হ'ল, অৱশ্যে তেতিয়াৰ পৰা তেওঁ যিটো জনপ্ৰিয়তা আছিল জয়াৰ, সেইটো অলপ কিছু কমিছে মোৰ, মানে যিটো কেমেষ্ট্ৰি আছিল তেওঁৰ লগত, মানে চিনত ভাল আছিল, মানুহে লৈছিলে। এতিয়াও অৱশ্যে যিগৰাকী আহিছে মোৰ এগেছে জয়শ্ৰী নামৰ কেৰেক্টাৰটো, বেয়া নহয়, ভালেই লাগিছে, মানে ইয়াত আচলতে এইখন চিৰিয়েলত বিশেষকৈ বহুতো কেইবাখনো কৰিছোঁ, এইখন চিৰিয়েলত প্ৰত্যেকটো কেৰেক্টাৰখিনি স্পেচিয়েল দেই, আৰু চবৰ লগতে কৰি এটা আমেজ পোৱা যায়, আৰু প্ৰত্যেকজনে মেচিয়'ৰ, মানে মেচিয়'ৰ এক্টৰ, ভাল লাগে চবৰ লগত কৰি, আৰু বিশেষকৈতো আমাৰ হিৰণ্যদাৰ লগত কৰি নিশ্চয় ভাল লাগিব, ইমান চিনিয়ৰ মানুহ এজনৰ লগত আমি একেলগে ইমান বছৰ ধৰি কাম কৰিব পাৰিছোঁ, সেইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয়। আৰু ভৱিষ্যতৰ পৰিকল্পনা তেনেকৈ, এখনতো চলিয়ে থাকিব, এখনতো চলিটো আছে, ভৱিষ্যতৰ পৰিকল্পনা নতুন এখন শেষ হোৱাৰ পিছত কোনোবাই ক'ৰবাত মাতিলে কৰিব যে আমাৰ চিনেমা টিনেমা দুই এখন, এখনতো ইছ্যু বুলি ওলাই গ'ল, এখন ৰজত কমল এয়াৰটো পাইছে, তাত মই আছিলোঁ, আৰু এখন দীপেন গান্ধী বুলি এখন এতিয়া শ্বুটিং চলি আছে, শেষ হোৱা নাই, এটা ফেমিলি কাহিনী,
বিষ্ণু খাৰগুৰীয়া মোৰ দেউতা হয়, মোৰ এজন মোৰ দুজন ভাই আছে আৰু মোৰ ঘৈণী এজনী আছে। এইলৈ তেওঁলোকৰ এটা মানে ঘৰুৱা এটা সংঘাত চলি থাকে আৰু তাৰ মাজতে মানে কিছু ৰস দিয়া গৈছে। দীপেন গান্ধী মানে এনেকুৱা দীপেন, তেওঁ দীপেন বৰুৱাৰ গান শুনি ভাল পায় আৰু তেওঁ গান্ধীবাদৰ কথা কয়, সেইকাৰণে মানুহজনৰ নামটো আচল নামটো লুপ্ত পাই পেলাই দীপেন গান্ধী হৈ যায়। দীপেন গান্ধী কেৰেক্টাৰটো কোনে কৰিছে? বিষ্ণু খাৰগুৰীয়া। মোৰ খুব ভাল লগা। নিশ্চয় নিশ্চয়, তেওঁতো সঁচাকৈ চবৰে কাৰণে নমস্য ব্যক্তি। গতিকে যথেষ্ট টাইম দিলে, ধন্যবাদ। শ্বুটিং চলি আছে ইফালে, মই দেখুৱাম আপোনাৰ চাগে অভাৰ হ'ল, মোৰ অভাৰ হ'ল, তথাপিও আপোনাক মই শ্বুটিং লোকেশ্যনত বিচাৰিম, কিন্তু আহিব লাগিব। এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ আৰু মানে বুদ্ধেশ্বৰক বিদায় দিছোঁ, ব্যস্ত আছে দিনটো, খুব কষ্টৰে শ্বুটিং কৰে, ভাগৰ যোগৰ লাগিছে, গতিকে অলপ ৰেষ্ট ল'ব লাগিব, মই বেছি টাইম ধৰি নাৰাখোঁ, গতিকে এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ। ছাবস্ক্ৰাইব কৰক নীলোৎপল চলিহা এই ইউটিউব চেনেলটি আৰু নতুন নতুন ভিডিঅ'সমূহ চাবৰ কাৰণে এই বেল আইকনটো ক্লিক কৰক। থেংক ইউ।